গাীবা ৰাইজিম যি বিকে হাস্তাইগৈন দিনি যি সময় সম যি বছৰাৰী যত্া যাবাই বছৰী যথমজন বাত্ৰা যাও নাই যাব আৰু মানে মি যায় আৰু লৈ আৰু বিদে যিকৈ যাং ঠা লাগে যি হাস্তাই আৰু নাজা আৰু যি সময় সমবাই সমৰ্ড অফ ডাইৰেক্টৰ সাচে সুদ্ৰমা জান যা অ সময়সম যানতা পৰা যা দাবৰহে সময় সময় মানে ওম হা বিন্তা বিমাং যা দানে সময় নুহেন মোক তাম মোৰ আৰু যি হাস্ত নাজানি গেজৰজন আৰু যি সময় সম চেল হল্ডাৰ আৰু ৰাইজে হেফাজ তাৰেই নং চিনি যি হৰিচিংগা সময় সম যতাং আগান সপায় আৰু যি নুনম ৰাইজ গা নুদ যিহেতু গৈ সময় চমতি যাম আৰু নাথাই মানে সম মানে পদ খেপ লা দিন যৌগাহি ওলাই যি লুন যৰিৰচিংগা সময় সমতি সি যিহেতু ট্ৰাক গংথাম দায় বৰ্তমান দ আৰু বিবাৰ যিনেছ মে যা যি সময়সমতিয়া মবিলাই ডিপজিট মবিলাইজেচন যংক খুলি আৰু বিহা যি ৰাইজা পৰা একাউণ্ট চেভিংছ একাউণ্ট ৰেকাৰিং একাউণ্ট খুলি বিনিফিট মাংস আৰু বিনিজন যা সময়ে মূলাকৈ যাওঁ আৰু যি সময় সমে চি এছ চি ল যাবাই কমন চাৰ্ভিছ চেণ্টাৰ আৰু বিজেজন খানে ৰাইজে থাকে আৰু বিদ্যে বিনি গেজৰজন যি মূলাকৈ যাওঁ যাবেই হাছাৰ দোকান আৰু বিজ দোকান বুজ যাইখনে যি বিঠানৰ মাই বাই ৰখমি বগৰলু বিগৰ লাভ যাতে দোকান খুলি থাকাচি যা লাইছ অলৰেডি যা পাচি দাইজা পৰা দোকান ফেংাৰ বিজাৰ হাছাৰম ৰেট বাই মূলা মানে যি আবাদী পৰা বিজে যি হেপাজ আমি হেৰি আৰু বিবাদি যিখে বৰীহায়ে মানুহ হাস্তাই থাকে আৰু যি সময় সম্টা তিছ নাই আঠকালে দহজন চমপ্লয়ী স্টাফৰ আৰু বিছৰ গাং ফুল টাইম সমিগাচি দৰ্ড অফ ডাইৰেক্টৰ জানে যিখিনি মানে বৰ খেতি থাকে আৰু যি মান্থি যিটো যি চাও ন

টেল টেল কে টেলপিটেল হিচাপেটো মটামটি উ যুগ মটামতী যা কৌতি যা কেটেল জানে দিয়ে ইনহেঞ্চ থাকে যা মানে মানে থৈ বেংক থৈ

গঠৰ এবাৰ স্টুডেৰ যাই মানে নিহাট নিখী নকৰ ফে মেছে অঞ্চাই বা এডমিছন যি হেল্প নামা বিকে যিমাওঁ নুদ আৰু বিবা যি গেদেমা এবাৰ মেছে জাতীয় সংগঠন বিছৰজন লবা লিখি মানে খানি চচিয়েল ৱৰ্ক যোন নামা

বিকৌ যজেণ্টৰ টু দৰ যি ৰান্ধি যায় আৰু দিজিটেল মূগ্ৰ ফিংগাৰপ্ৰিণ্ট গেজৰ যায় আৰু বিত্তমান বিলে যায় সমানহ যায় কমপ্লেইনতো থাকোঁ মাছবা এজেণ্ট পৰা হাও লখবা জমাহেই ৰান্ট কিন্তু যি মেগন যোৱাকৈ মেছে কমপ্লেইন হাক নাথাক মানে সম' আৰু এক তাৰিখ নিফাই দহ তাৰিখ প্ৰথমতে আমি আজি আমাৰ যিহেতুকে হৰিচিঙা সমবায় সমিতিৰ বছৰেকীয়া সাধাৰণ সভা আমি এই সাধাৰণ সভাত গোটেই ৰাইজখিনিক আনি আমাৰ বছৰেকীয়া লাভ লষ্ট আমি তেখেতসকলক জনালোঁ যে আমি কি ধৰণে আচলতে পৰিচালনা সমিতি কি ধৰণে উন্নয়ন কৰিলোঁ এই বিষয়টো আমি তেখেতসকলক জনালোঁ যে আজিৰ পৰা বিছ বছৰ আগত এই হৰিচিঙা সমবায় সমিতিখনত ভালদৰে বহিবৰ কাৰণে এখন চকীও নাছিল আজি ভগৱানৰ কৃপাত সকলো মানুহৰ সহায় সহযোগিতাত আজি ডাঙৰ তিনিখন আমি গাড়ী ল'ব পাৰিছোঁ গোটেই আজ বা যিমানখিনি সা সম্পত্তি লাগে আমি ইয়াত কৰি আমি বনাব পাৰিছোঁ আৰু লগতে আমাৰ যথেষ্ট টকা পইচাৰ এতিয়া আমাৰ বেনিফিট হৈছে প্ৰায় আশী লাখ টকামো আমাৰ এতিয়াও আমাৰ বেংক হেৰি বেংকত মজুত আছে কাৰণ আমি এতিয়া ৰাইজৰ ৰাইজৰ কাৰণে কিছুমান অনুষ্ঠান আমি তাৰপিছত আমি বেংক এটা বনালোঁ ইয়াৰ পিছতে আমি কৃষিৰ সামগ্ৰী বিক্ৰী কৰা এখন দোকান কিছুদিনৰ পিছতে আমি ইতিমধ্যে আমি বনোৱাৰ প্ৰচেষ্টা কৰিছোঁ আমাৰ এতিয়া আমাৰ প্ৰচেছ চৈ আছে আমাৰ যিখন লাইচেন্স এই লাইচেঞ্চখন কমপ্লিট হৈ যায় এইটো হৈ যাব তাৰপিছতে আমি পৰিকল্পনা কৰিছোঁ ভৱিষ্যত দিনত আমি গেলামাল দোকান এখন দি কেনেকৈ ৰাইজক সহায় সহযোগ কৰিব কম পইচাত আমি কেনেকৈ দিব পাৰোঁ তেনেকুৱা ধৰণৰ আঁচনি আমি হাতত লৈছোঁ আৰু আমি অনাগত দিনত বা আগৰ পৰা আমি এটা কাম কৰি আহিছোঁ আজি দহ পোন্ধৰ বছৰ হ'ল দুখীয়া ছাত্ৰ ছাত্ৰীসকলক আমি এককালীন সাহায্য দি আছোঁ আৰু ভৱিষ্যতজন দি যাম যাতে সেইকাৰণে সকলো ৰাইজৰ সহায় সহযোগ বিচাৰিছোঁ এইখন এটা বৃহৎ অনুষ্ঠান হৰিচিঙাৰ একদম উত্তৰ অঞ্চললৈকে বৃহৎ এটা অনুষ্ঠান এইটো বুলি ক'ব লাগিব সকলো জনগোষ্ঠীৰ এটা ভাল এটা সমন্বয়ৰ এইটো প্ৰতীক আচলতে সেইকাৰণে আমি ভাবোঁ এই অনুষ্ঠানটো অনাগত দিনত আমি ৰাইজে বচাই ৰাখিব লাগিব ৰাইজৰে এই সম্পত্তি এই সম্পত্তিটোৰ কাৰণে আমি যিটো আমাৰ মেনেজিং কমিটি আছে সদায় ৰাইজৰ কাৰণে কাম কৰি আছে সমবায়িক উন্নয়নৰ কাৰণে কাম কৰি আছোঁ ভৱিষ্যত দিনতো আমি কৰি যাম বুলি কথা দিছোঁ এতিয়া প্ৰায় ছিয়াত্তৰ চনত এই বস্তুটো মানে সমবায়খন গঠন হৈছিল তেতিয়াৰ বহুত ইতিহাস এই গোটেই বস্তুখিনি আমি মানে ইতিহাসটো আমাৰ আমি নাজানো এতিয়া তাৰমানে আমি যেতিয়া প্ৰথম লৈছিলোঁ আজি পোন্ধৰ পোন্ধৰ বছৰ আগতে যেতিয়া মই নিজে ইয়াত মানে মেনেজিং কমিটিৰ মেম্বাৰ আছিলোঁ তেতিয়া আমাৰ ন হাজাৰ টকাৰ এটা মূলধন আছিল সেই ন হাজাৰৰ পৰা আজি আজি প্ৰায় আশী লাখ টকা কেছ পইচা আছে বেংকত আমি তিনিখন ডাঙৰ গাড়ী কিনিছোঁ গোটেই বিল্ডিং ৰিপেয়াৰিং কৰিছোঁ চাইকেল ষ্টেণ্ড নাছিল লেট্ৰিন বাথৰুম নাছিল গুদাম নাছিল আমি গোটেইখিনি বহি মানে বনাইছোঁ আজি কম্পিউটাৰৰ ছেট আমাৰ চাৰিটা গোটেই ষ্টিলাৰ মালি গোটেই সম্পূৰ্ণ যিমানখিনি এটা প্ৰয়োজনীয় এটা অফিচত এই গোটেইখিনি বস্তু কিন্তু আমাৰ দিনত আমি যথেষ্ট উন্নয়ন কৰি এই বস্তুখিনি আমি ক্ৰয় কৰিছোঁ তাৰমানে আমাৰ চেলাৰী বুলি ক'লে তাৰমানে যিখিনি এটা প্ৰাপ্য এজন মানুহৰ যিখিনি দিব লাগে কৰ্ম মানে তেওঁলোকৰ যিটো মজুৰি কৰ্মচাৰীক যি দিব লাগে সেইটো আমি কিন্তু আগত আমাৰ দুজন ষ্টাফ আছিল এতিয়া আমি দহগৰাকী আমাৰ আহিছে আমাৰ সমবায়ৰ আমাৰ ছেক্ৰেটাৰীক আমি বিছ হাজাৰ টকা কৈ দিওঁ বাকী আমাৰ আঠ হাজাৰ টকাও দিয়া আছে দহ হাজাৰ টকা দিয়া আছে গোটেইকেইটা এনেকৈ মিলাই পিনে আমি এটা অংশৰ পৰা যিটো লাভৰ অংশ হয় যিটো আমাৰ বেংকৰ পৰা লাভ হয় প্লাছ আমাৰ যিটো বেংকৰ পৰা যিটো আমাৰ লোন দিয়া হয় লোনৰ যিটো আমাৰ কমিশ্যনৰ পৰা যিটো আমাৰ মানে দুই এ পইচা আহে বা আমাৰ তেনেকুৱা আটাৰ আহে এই তাৰে পৰাই আমি এই বস্তুটো তেওঁলোকক চেলাই দিয়াৰ ব্যৱস্থা কৰোঁ